তোমাক লগ পাই মোৰ ভাল লাগিছে দে। মনত পৰা নাই মানে মনত কৰিলে কেনে তাৰ মাতিলো গোটেইকেইটাই কোন কোন স্কুলত পঢ়া ইটো যাব নবোধে তহঁতি বনমালী বনমালীপুৰা স্কুলটোৰ নাম কি হ'ব শ্ৰাম বনমালী আপোনাৰ মেডিকেল কলেজ এখন আমাৰ মাজুলীত একদম পুৰা প্ৰয়োজন হৈছিলে আৰু অলপ আমাৰ পিছত আমাৰ লগত কথা পাতিব নে নাই তহঁতৰ লগত আজি আৰু বেছি কথা নাপাতোঁ কাৰণ মোৰ হাতত সময় কম আছে পিছত মই আকৌ পাতিম এনে গুৱাহাটীত যোৱা অহা আছে নে নাই কোনে কোনে গুৱাহাটীত গৈছ গোটেইকেইটাই গৈছ নাই যোৱা তই গৈছ গুৱাহাটীত মোবাইল নাম্বাৰটো দিলে যাব আপোনাৰ পাৰ্চনেল নাম্বাৰ গৌতম তোৰ নম্বৰটো দি দিবি থেংক ইউ আমাৰ নতুনকৈ যে 1,00,000 মানে নিবনুৱা সংস্থাপন দিয়া কথা আছিলে মানে কিমান এবছৰ লাগিব আমাৰ স্কুলততো এবাৰ সোণাই জয়ন্তী হ'ব আপোনাক আহিম বুলি কৈছো না মাছ খাই একচুৱেলি মই মাছো নাখাইছিলোঁ ক'ভিডৰ পৰাহে এবছৰৰ পৰা খাই আছোঁ যেতিয়া মাজতে যে শাক চব্জি চব বন্ধ হৈ গ'ল সেইকাৰণে এনেই মই মাছ মাংস দুয়োটাই নাখাইছিলোঁ আগতে খাইছিলোঁ 4 বছৰৰ পৰা খোৱাই নাছিলোঁ তহঁতি মোৰ সন্মুখত আহিলি এতিয়া যদি তহঁতৰ পৰীক্ষাৰ ৰিজাল্ট বেয়া হয় তেতিয়া বহুত পিটন খাবি আশীৰ্বাদ নহয় এতিয়া দিনে ৰাতিয়ে আগতে যদি কম পঢ়িছিলি এতিয়া বেছি পঢ়িব লাগিব মোক লগ পোৱাৰ এইটো পানিছমেণ্ট বুজি পালি নে নাই যোৱাবাৰ যদি মেথছত 90 পাইছিলি বা 80 পাইছিলি বা 20 পাইছিলি যি পাইছিলি এইবাৰ তাতকৈ 10 বেছি পাব লাগিব মই হেডমাষ্টৰক কৈ দিম তাতে ৰিজাল্টবিলাক মোক পঠাই থাকিবৰ কাৰণে গতিকে ৰিজাল্ট যাতে ভাল হয় ঠিক আছে খেলা ধূলাও চলিব পঢ়া শুনাও চলিব হয় না হ'ব।